মোৰ চেনেল তুলিকা চাৰ্টলৈ। এইটো হৈছে টেকেলি, একচুৱেলি ভঙা টেকেলি হয়। টেকেলিটো মই বহুত দিনৰ পৰাই মোৰ লগতে থৈ দিছিলোঁ যাতে মই কামত ইউজ কৰিব পাৰোঁ পিছত। তো মই ভাবিলোঁ আজি এটা DIY ভিডিঅ' বনোৱাই যায় টেকেলিটোৰ ওপৰতে। টেকেলিটো বিশেষ একো নকৰোঁ, মই জাষ্ট ওপৰত কালাৰ কৰিম। তো সেইটোৱে কেনেকৈ কৰিম আপোনালোকক দেখাই দিম, আৰু কিহৰ কাৰণে ইউজ কৰিম সেইটোও দেখাই দিম। কিহৰ কাৰণে মানে একচুৱেলি মই ফ্লাৱাৰ পটে বনাম। তো হয়, প্ৰথমতে মই এই ওপৰৰখিনি সমান কৰি ল'বৰ কাৰণে মোৰ তাত হাতৰি ওচৰত নাছিলে, তো ওচৰত তলাটো আছিলে। সেই তলাটোৰ লগতে মই অলপ ওপৰৰখিনি ভাঙি দিছোঁ। এনেকৈ মই ওপৰৰখিনি অকণমান ভাঙি দি সমান কৰি লৈছোঁ। গোটেইখিনিতো সমান কৰিব নোৱাৰোঁ, কাৰণ বেছিকৈ আৰু যদি মই কোবাব লাগে এইটো ভাঙি যাব। সেইটো কাৰণে মই যিখিনি পাৰোঁ সেইখিনি সমান কৰিছোঁ আৰু চিৰিজ পেপাৰৰ লগত অকণমান মিহি কৰি দিছোঁ। এতিয়া এই টাবটো কালাৰ কৰাৰ আগতে মই জেছৰ লেপ এটা লগাই ল'ম ওপৰত গোটেইটো। একচুৱেলি মাটিৰ কাৰণে মোৰ কাৰণে এটা ইজি হৈছে যে লেপটো লগোৱাৰ পিছত শুকাবলৈ বেছি টাইম লগা নাছিল মোৰ। তো গোটেইখিনি জেছৰটো লগাই লোৱাৰ পিছতে খুব বেছি মই 10-15 মিনিটমান ৰখিছোঁ। তাৰ পিছতে মই ওপৰত কালাৰ কৰিছোঁ। এনেকৈ গোটেইখিনি মই জেছটো লগাই লৈছোঁ। তাৰপিছত শুকাবলৈ দি ওপৰত আকৌ মই ব্ৰাউন কালাৰটো কৰি দিছোঁ। মই ব্ৰাউন কালাৰটো কিয় কৰিছোঁ জানেনে? কাৰণ মই ইয়াতে মহাৰাষ্ট্ৰৰ ফেমাছ ট্ৰাইবেল ফক আৰ্ট মানে কৰিম বুলি ভাবিছোঁ। সেইটো কাৰণে মই ব্ৰাউন কালাৰটো আগতে কৰি লৈছোঁ। এনেকৈ গোটেইখিনি কালাৰ কৰা হোৱাৰ পিছত মই অকণমান টাইমৰ কাৰণে শুকাবলৈ ৰাখি দিম। এয়া কমপ্লিট হৈ গ'ল কালাৰ কৰা। একদম তলৰখিনিততো মই কালাৰ কৰা নাই, সেইখিনিও মানে থোৱা জেগাখিনি আৰু কি দেখিব লাগে, সেইকাৰণে কালাৰ নকৰিলোঁ মই। সেইটো অকণমান কালাৰৰ চিপচমি কৰিছোঁ বাৰু। যি কি নহওক, এতিয়া মই ওপৰৰখিনি আৰু এইখিনি যে আছে সেই ওপৰৰ ভঙা ঠাইখিনিত সেইখিনিত মই আৰু ব্ৰাউন কালাৰটো কৰি দিছোঁ। এতিয়া অকণমান মানে ৰাউণ্ড যেন লগা হৈছে আৰু শ্বেপটো, নহ'লে বগা হৈ থাকিলে মানে গম পোৱা যায় যে একদম শ্বেপটো সমান হোৱা নাই। তো এইটো কৰা হোৱাৰ পিছতে মই এতিয়া ৱাৰ্লি পেইণ্টিং, যিটো মহাৰাষ্ট্ৰৰ ফেমাছ পেইণ্টিং হয় ট্ৰাইবেল ফক আৰ্ট, তো সেইটো মই অকণমান বেছি নহয় অকণমান ডিজাইনটো দি দিম, কাৰণ মোৰ তাত কম টাইম আছে। সেইটো কাৰণে মই যিখিনি পাৰোঁ সেইখিনিহে কৰিছোঁ। আৰু গোটেইখিনি পেইণ্টিং এনেকৈ মই বগা কালাৰটোৰ লগতে কৰিম, বেলেগ আৰু কালাৰ মই ইয়াতে ইউজ নকৰোঁ। এয়া ডিজাইনটো প্ৰায় মোৰ কমপ্লিট হৈ গ'ল। তাৰপিছতে মই ওপৰত বাৰ্নিছ লগাই দিম, যাতে পানী পৰিলেও বেয়া হৈ নাযায়, কাৰণ ফুলৰ টাব যাতে এই টাবটো হয়তো মই বাহিৰত ৰাখি দিম। সেইটো কাৰণে বাৰ্নিছ লগাটো বহুতেই ইম্পৰ্টেণ্ট, নহ'লে পানী পৰি থাকিলে এইটো কালাৰটো উঠি যাব। এয়া কমপ্লিট হৈ গ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু লগতে যিসকলে নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।